हेलो बंधुসকল কি খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোকৰ ভাল আজি আমি বনাম মাছৰ কণীৰ এটা পকৰা যেটো বহুত টেস্টি হয় স্ন্যাক্স হিচাপেও খাব পাৰে আৰু এজ ইউজুৱেল ভাতৰ লগত খাব পাৰে বলক আমি স্টাৰ্ট কৰো ফাৰ্স্ট আমি লৈ লৈছো মাছৰ কণী অলপ তাতে আমি পিয়াজ একদম এনেকে খিচখিচিয়াকে কাটি লৈছো ধনিয়াও কাটি লৈছো নিমখ আৰু হালধি এইখিনি বস্তু লাগিব কণীখিনি আমি লৈ লম এটা বাটি তাতে পিয়াজ তাৰ পিছত ধনিয়াৰ ফ্ৰেশ ধনিয়া পাত তাৰ পিছত অকমান বেসন 2 চামুচ মান ডাঙৰ চামুচ দি বেসন তাৰ পিছত এইখিনি বস্তু খানি অকমান তাতে নিমখ মানে কণীখিনি ধুনিয়াকে ভাঙি দিম এটা মিক্স হৈ লৈ যাতে যেনেকা দেখুৱা আছে তাৰ পিছত হালধি এইখিনিয়ে বস্তু কেনেকে ধুনিয়াকে মোহাৰি পেলাই ধুনিয়া এটা এনেকুৱা বনাই লম পকৰাৰ যেটো বেটাৰো নহয় এক্স্যাক্টলি এটো মিক্সটো বনাই লম তাৰ পিছত আমি কেৰাহী এটা লম আৰু সৰিয়হৰ তেল অকমান গৰম কৰি আমি পকৰা যেনেকে বনাও এনেকে হাতেৰেও দিব পাৰে চামুচেৰেও দিব পাৰে এনেকে তেলখিনি দি যাম আৰু অকমান এনেকে বহল কৰি দিম যাতে ভিতৰলে তাৰ মানে হিজে নহলে অকন কেঁচা কেঁচা লাগি থাকে সেইকাৰণে এনেকে চামুচ এখন বা এনেকে কুৰাছখনেৰে অকমান এনেকে বহল কৰি দিব তেতিয়া ভিতৰলে হিজে বিৰাট টেস্টি হয় খাবলে বাহিৰটো একদম ক্ৰিস্প আৰু ভিতৰটো অকমান সফট আমি বোথ সাইড ধুনিয়াকে ভাজি লম উলটাই অলপ টাইম লাগে প্ৰথম আপুনি অকমান হাই ফ্লেমত ভাজিব পাৰে তাৰ পিছত ফ্লেমটো অকমান মিডিয়াম লোত ৰাখিব লাগে গুটেখিনি টাইম লোটো কৰিলে নহব গুটেখিনি টাইম হাই কৰিলেও নহব এনেকে অকমান টিপি যেনেকুৱা দেখুৱা আছে তেনেকে বনালে হল এয়া যেতিয়া এনেকুৱা গোল্ডেন টাইপৰ ব্ৰাউন হৈ যায় তেতিয়া আমাৰ পকৰা ৰেডি যেহেতু একদম ইজি ৰেচিপি একদম সৰু ৰেচিপি মই কাৰণে এটা সেকেন্ড বেচটো মোৰ দুটা বেচত হে গৈছে মই সেকেন্ড বেচটো বনাই দেখাছো বহুত ফুটে দেই তেল বিলাক অকমান ফুটে হে কাৰণে অকমান মানে সাৱধান হৈ পেলাই কৰিব লাগে নহলে অকমান পুৰে তাৰ মানে হে কাৰণে মোৰ কেমেৰাটো মাজে মাজে হিলি আছে এনেকে উলটাই ধুনিয়াকে গুটিখিনি বস্তু কৰিলে হল আৰু তাৰ পিছত একদম টেস্টি ৰেচিপি আপোনাৰ ৰেডি হৈ যাব আৰু আপোনালোকে মোৰ চেনেলৰ বাকি ভিডিও বিলাক চাই আছে নাই তাতে ৰেচিপি ট্ৰেভেল ব্লগ তাৰ বিউটি টিপস ষ্টাইলিং টিপস বহুত কিবা কিবি আছে একবাৰ কন্টেন্টটো চাব ভাল লাগিলে প্লিজ লাইক সাবস্ক্ৰাইব আৰু শেয়াৰ কৰিব আমাৰ এই fish egg pakora ekdom ready tasty yummy ekdom ready aru banai sabo bhal lagise ne kenukwa lagise please comment kori janabo apnalokor feedback pai mur khube bhal lagibo aru beleg recipe bilako sabo banabo aru ei gote video to swa karone dhonnobad apnalokok